हेलो एवरीवन मैं मिशोर पर अर्डार करिছিলোঁ এটা মেকআপ এটা নহয় আৰু মানে এটা মেকআপ কিট বুলি আসলতে ক'ব পাৰি মেকআপৰ কিছুমান প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ আৰু সেইখিনি আহি পালেহি সো বক্সটো খুলিবলৈ একদম সুপাৰ এক্সাইটেড হৈ আছো মানে সো এটো মই দাম লৈছিলে মোৰ পৰা 187 रुपीस আৰু এতিয়া বলক এটো পটাপট আনবক্সিং কৰি লওঁ আৰু চাওঁ ইয়াৰ ভিতৰত কি আছে আৰু বস্তুখিনি কেনেকুৱা হয় সব আপোনালোকৰ লগত শেয়াৰ কৰিম তুমি ভাবনাত রঙিন ফাগুন তোমাতে মোর হেপাহৰ ভিহু জালি উজাগৰ এফালে এতিয়া আনবক্সিং হৈ গ'ল আৰু এতিয়া চাওঁ বলক কি আছে প্ৰথমতে এইটো হ'ল ফিক্সাৰ আৰু তাৰ পিছত এইটো হৈ গ'ল ফাউন্ডেশন আৰু এইটো হৈ গ'ল ব্লেন্ডাৰ আৰু ব্লেন্ডাৰটো বহুত টান কিন্তু এটো ধুলে মানে পানীত চুবিয়ালে অলপ সফট হ'ব তাৰ পৰা এফালে এটো হ'ল কম্পেক্ট পাউডাৰ তাৰ পিছত এটো হৈছে প্ৰাইমাৰ আৰু এটা আছে ইয়াত এতিয়া পাঁচটা প্ৰডাক্ট হৈ গ'ল ইয়াত আৰু এটা আছে এটো হৈছে কনসিলাৰ